আকাশৰ জখৰাই দি নামি আহিছে এটা মুখা পিন্ধা তৰা। তাকে দেখি ওচৰতে থকা নৈখনৰ কোলাত বহি উচুপি আছে ৰঙা জোনজনী। লাহে লাহে এখোজ দুখোজ জোনজনীৰ চুলিত তেজৰ ৰঙা টোপাল এটোপাল দুটোপালকৈ পৰি আছে নৈখনৰ কোলাত। লাহে লাহে নৈখন ক্ৰমাৎ ৰঙা হৈ পৰিল। কিছু সময় পিছত তৰাটোও মাটিত ভৰি দিছে। লাহে লাহে কেঁচা মাটি ডুব যাব ধৰিছে। আমিতো নাজানো জোনজনীৰ চকুত কিমান দুখ। ঠিক সেই সময়তে নৈখনৰ কোলাত চুলি আঁচুৰিবলৈ আহিছে এগৰাকী গাভৰু। লাজে লাজে গৈ তৰাটো গাভৰুজনীৰ ওঠত ওলমি ৰৈ যৌৱন বিয়পাইছে। জোনজনীয়েও অকলে অকলে হালধীয়া ফুলৰ সুবাস বিচাৰি গৈছে। কিন্তু ফুলবোৰে জোনজনীক দেখি চিঞৰি উঠিছে। নৈখনৰ কোলাত জোনজনীৰ কলিজাটো লাহে লাহে ডুব গৈ আছে। আকৌ সিফালৰ পৰা কোনোবাই চিঞৰিছে। জোনজনীৰ কোমল পিঠিত সেই আকৌ তেজৰ আঁচোৰ।